আলফা আৰু চৰকাৰৰ মাজত আৰম্ভ হৈছে বহুপ্ৰত্যাশিত শান্তি চুক্তি। ঠিক সেই সময়তে ধুবুৰীৰ একাংশ মহলত উচ্চাৰিত হৈছে এগৰাকী বিশেষ আলফা নেতাৰ নাম। বহু লোকৰে মনত আছে 2015 চনৰ 11 নৱেম্বৰৰ দিনা আলফাৰ শীৰ্ষ নেতা অনুপ চেতিয়াক বাংলাদেশ চৰকাৰে ভাৰত চৰকাৰৰ হাতত আনুষ্ঠানিকভাৱে অৰ্পণ কৰিছিল। চেতিয়াৰ মুক্তিৰ পিছত বাংলাদেশৰ ঢাকাৰ কেন্দ্ৰীয় কাৰাগাৰত আবদ্ধ হৈ থকা আন এগৰাকী শীৰ্ষ আলফা নেতা ৰঞ্জন চৌধুৰীও শীঘ্ৰেই মুক্তি লভি উভতি আহিব বুলি উৎফুল্লিত হৈ পৰিছিল ধুবুৰীৰ গৌৰীপুৰৰ মধুহলমাৰী দ্বিতীয় খণ্ড গাঁৱৰ ৰাইজে। কিন্তু ৰাইজক আশাহত কৰি আজিও অসমলৈ প্ৰত্যাৱৰ্তন নঘটিল মেজৰ প্ৰদীপ ৰায় ওৰফে ৰঞ্জন চৌধুৰীৰ। উল্লেখযোগ্য, গৌৰীপুৰ মধুহলমাৰী দ্বিতীয় খণ্ড গাঁৱৰ এক সাধাৰণ ৰাজবংশী পৰিয়ালত জন্ম হৈছিল প্ৰদীপ ৰায়ৰ। এসময়ত গৌৰীপুৰৰ এগৰাকী সৰবৰহী যুৱক তথা আছু নেতাৰূপে খ্যাতি থকা প্ৰদীপ ৰায়ে পিছত আলফাত যোগ দিছিল আৰু সংগঠনটোৰ ধুবুৰী জিলাৰ সম্পাদকৰ দায়িত্বও লাভ কৰিছিল। 1995 চনত ভূটানৰ আলফা শিবিৰৰ পৰা অনুপ চেতিয়াৰ সৈতে কিবা গোপন আলোচনাত মিলিত হৈ উভতি অহাৰ সময়তেই ভাৰতীয় সেনাৰ হাতত কৰায়ত্ত হৈ কাৰাবাসো খাটিছিল। ইয়াৰ পিছতেই জামিন লাভ কৰি পুনৰ আলফালৈ উভতি গৈছিল প্ৰদীপ ৰায়। 1997 চনৰ বাংলাদেশৰ ঢাকাত এক গোপন বৈঠকত লগ হোৱাৰ পিছত সংগঠনটোৰ সৰ্বাধিনায়ক পৰেশপুৰৰ নিৰ্দেশ মৰ্মে দেশখনৰ শ্বেৰপুৰৰ কোনো এক গোপন স্থানত সংগঠনটোৰ নতুন সদস্যসকলক অস্ত্ৰ প্ৰশিক্ষণ দিয়াৰ দায়িত্ব লাভ কৰিছিল এইগৰাকী আলফা নেতাই। তাৰ পিছতেই 2010 চনৰ 17 জুলাইত RAB-9 নামৰ বাংলাদেশ আৰক্ষীৰ ৰেপিড একচন কামাণ্ডো বাহিনীৰ জালত পৰিছিল প্ৰদীপ ৰায় ওৰফে ৰঞ্জন চৌধুৰী। ৰঞ্জন চৌধুৰী ধৰা পৰাৰ পিছতেই চট্টগ্ৰাম অস্ত্ৰাগাৰ আক্ৰমণৰ ঘটনাত দোষী সাব্যস্ত হৈ ঢাকা কেন্দ্ৰীয় কাৰাগাৰত যোৱা 7 বছৰ ধৰি কাৰাৰুদ্ধ হৈ আছে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আলফা আৰু চৰকাৰৰ মাজত আৰম্ভ হৈছে বহুপ্ৰত্যাশিত শান্তি চুক্তি। ঠিক সেই সময়তেই ধুবুৰীৰ একাংশ মহলত উচ্চাৰিত হৈছে এগৰাকী বিশেষ আলফা নেতাৰ নাম। বহু লোকৰে মনত আছে 2015 চনৰ 11 নৱেম্বৰৰ দিনা আলফাৰ শীৰ্ষ নেতা অনুপ চেতিয়াক বাংলাদেশ চৰকাৰে ভাৰত চৰকাৰৰ হাতত আনুষ্ঠানিকভাৱে অৰ্পণ কৰিছিল। চেতিয়াৰ মুক্তিৰ পিছত বাংলাদেশৰ ঢাকাৰ কেন্দ্ৰীয় কাৰাগাৰত আবদ্ধ হৈ থকা আন এগৰাকী শীৰ্ষ আলফা নেতা ৰঞ্জন চৌধুৰীও শীঘ্ৰেই মুক্তি লভি উভতি আহিব বুলি উৎফুল্লিত হৈ পৰিছিল ধুবুৰীৰ গৌৰীপুৰৰ মধুহলমাৰী দ্বিতীয় খণ্ড গাঁৱৰ ৰাইজে। কিন্তু ৰাইজক আশাহত কৰি আজিও অসমলৈ প্ৰত্যাৱৰ্তন নঘটিল মেজৰ প্ৰদীপ ৰায় ওৰফে ৰঞ্জন চৌধুৰীৰ। উল্লেখযোগ্য, গৌৰীপুৰ মধুহলমাৰী দ্বিতীয় খণ্ড গাঁৱৰ এক সাধাৰণ ৰাজবংশী পৰিয়ালত জন্ম হৈছিল প্ৰদীপ ৰায়ৰ। এসময়ত গৌৰীপুৰৰ এগৰাকী সৰবৰহী যুৱক তথা আছু নেতাৰূপে খ্যাতি থকা প্ৰদীপ ৰায়ে পিছত আলফাত যোগ দিছিল আৰু সংগঠনটোৰ ধুবুৰী জিলাৰ সম্পাদকৰ দায়িত্বও লাভ কৰিছিল। 1995 চনত ভূটানৰ আলফা শিবিৰৰ পৰা অনুপ চেতিয়াৰ সৈতে কিবা গোপন আলোচনাত মিলিত হৈ উভতি অহাৰ সময়তেই ভাৰতীয় সেনাৰ হাতত কৰায়ত্ত হৈ কাৰাবাসো খাটিছিল। ইয়াৰ পিছতেই জামিন লাভ কৰি পুনৰ আলফালৈ উভতি গৈছিল প্ৰদীপ ৰায়। 1997 চনৰ বাংলাদেশৰ ঢাকাত এক গোপন বৈঠকত লগ হোৱাৰ পিছত সংগঠনটোৰ সৰ্বাধিনায়ক পৰেশপুৰৰ নিৰ্দেশ মৰ্মে দেশখনৰ শ্বেৰপুৰৰ কোনো এক গোপন স্থানত সংগঠনটোৰ নতুন সদস্যসকলক অস্ত্ৰ প্ৰশিক্ষণ দিয়াৰ দায়িত্ব লাভ কৰিছিল এইগৰাকী আলফা নেতাই। তাৰ পিছতেই 2010 চনৰ 17 জুলাইত RAB-9 নামৰ বাংলাদেশ আৰক্ষীৰ ৰেপিড একচন কামাণ্ডো বাহিনীৰ জালত পৰিছিল প্ৰদীপ ৰায় ওৰফে ৰঞ্জন চৌধুৰী। ৰঞ্জন চৌধুৰী ধৰা পৰাৰ পিছতেই চট্টগ্ৰাম অস্ত্ৰাগাৰ আক্ৰমণৰ ঘটনাত দোষী সাব্যস্ত হৈ ঢাকা কেন্দ্ৰীয় কাৰাগাৰত যোৱা 7 বছৰ ধৰি কাৰাৰুদ্ধ হৈ আছে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।